হাই ফ্রেন্ড, কি খবর? আশা করো সকলো ভালেই আছে। আৰু এবাৰ মোৰ ইউটিউব চেনেলটোত আপোনাৰ সকলোকে স্বাগতম জনাইছো। আৰু আজি এটি আমাৰ ওচৰতে এটা জাগা আছে, এসময়ত এখন অসমীয়া ফিল্ম জোন জ্বলে কপালত এখন অসমীয়া ফিল্ম, সেই ফিল্মখনৰ শ্বুটিং হৈছিল। গতিকে প্ৰসাদ আনিব আহিছিল। এটা মন্দিৰ আছে, শিৱ মন্দিৰ, সেই শিৱ মন্দিৰটোত প্ৰসবাই সেৱা কৰিছিল, পহিলা ধৰিছিল। এটা পুখুৰী আছে, সেই পুখুৰীটোৰ পাৰত পহিলা ধৰিছিল বৰাসবাই। গতিকে আজি সকলোবোৰ দেখুৱাম আৰু আজি ভিডিঅ'টো ধামাকাদাৰ হ'ব। গতিকে আপোনালোকে প্লিজ ভিডিঅ'টো সেইলৈকে চাই থাকিব। আপোনালোক সকলোকে দেখুৱাই থাকিম কি কি কৰিছিল তাতে বৰাসবাই। গতিকে ভিডিঅ'টো প্লিজ স্কিপ নকৰাকৈ ভিডিঅ' সেইফালে চাই থাকক। আপোনালোক যাই লওক সেই ঠাইখিনিলৈ। গতিকে তাত যাই পিনে আপোনালোক সকলোকে লগ পাম। আৰু ধুনীয়াকে এতিয়া যাই লওক তাতে। আৰু ৰাস্তাটো চাওক, আপোনালোকে লগ পাই আছো। এয়া আহি আহি পাই গ'লো। আৰু এয়া আমাৰে খেতি ধৰা, এয়া খেতি কৰা হৈ গ'ল, এতিয়া ৰোৱাটো হৈ গ'ল কাম গোটেই। আৰু মন্দিৰটো দেখুৱাইছোঁ, এইটো মন্দিৰ দেখুৱাইছোঁ, চাই থাকক। আৰু এইটোৱে মন্দিৰ, আৰু এইটো এটা এতিয়া ডাঙৰকৈ বনাই আছে, ধুনীয়াকৈ হোৱা নাই বাৰু গোটেই বনাওঁ। আৰু এইটোৱে মন্দিৰটো, এইটো মন্দিৰটো এইখিনি জেগাতে প্ৰসাদ আনিবাই ইয়াতে পখিলা ধৰিছে। আপোনালোকে ফিল্মখন চালে নিশ্চয় গম পাব, আৰু যদি চোৱা নাই ডিছক্ৰিপশ্যনত লিংকটো থাকিব, আপোনালোকে প্লিজ চাই কিনে চাব। এবাৰ একদম ধুনীয়া ফিল্ম হয়। আৰু এই এই যে দেখিছে এইখিনি আগতে ফিল্মখনৰ লাষ্টত প্ৰসাদ আনিবাক খৰি দিয়া হ'ল মৃত্যু। আৰু এইখিনি জেগা ধুনীয়াকৈ দেখুৱাই আছোঁ, আৰু এইটো পুখুৰী সকলোবিলাক দেখুৱাই আছোঁ, চাই যাই থাকিব। ঠিক আছে, এইটো পুখুৰীটো, এইটো মন্দিৰ, আৰু এইটো ধুনীয়া পুখুৰী। আৰু এই এইটো পাৰতে, এই পাৰটোতে বৰাহাৰ আনিবাই পহিলা ধৰিছিল। আৰু এইটো ধুনীয়া, এইটো এতিয়া অলপ জংঘল হৈছে পাৰটো। আৰু যেতিয়া শিৱৰাত্ৰি হ'ব তেতিয়া নিশ্চয় কাটিব পাৰবোৰ। আৰু আৰু এইটো শাওনৰ মাহ, গতিকে এয়া অলপ অলপ চাফা কৰিছে এইবিলাক। আৰু এইটো এইটোতো শাওনৰ মাহ, আপোনালোকে জানেই নিশ্চয় সোমবাৰটোত মানুহ আহে এই শাওনৰ মাহত শিৱ মন্দিৰত। গতিকে আজি হ'ল শুক্ৰবাৰ, গতিকে আজি প্ৰায় মানুহ নাই, আৰু এজন আছে বাৰু। গতিকে সোমবাৰৰ দিনটোত গতিকে বহুত মানুহ হয় শিৱ মন্দিৰত বিশেষকৈ। আৰু এইটোতো হয়, গতিকে আপোনালোকে প্লিজ ফিল্মখন চাব গোটেইখিনি দেখুৱালে। আৰু গোটেইখিনি দেখুওৱা হ'ল, আৰু চাওক আৰু কিবা দেখুৱাব পাৰোঁ নেকি ইয়াৰে কিছুমান মুহূৰ্ত। আপোনালোকক যদি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম। আৰু গতিকে চাওক কি হয়, ঠিক আছে। আৰু এই জেগাটোৰ এটা 360 ভিউ দেখুৱাই আছোঁ আপোনালোকক, চাই লওক। এয়া এটা 360 ভিউ, ধুনীয়া পৰিৱেশ, ধুনীয়া হয় পৰিৱেশটো, চাই লওক জেগাখিনি, এইখিনি জেগা। আৰু এইটো ৰাস্তাৰে মই আহিছিলোঁ আপোনালোকক দেখুৱাইছোঁ, আৰু দেখুৱাইছোঁ এইটো
আমাৰকে মন্দিৰটো বনোৱা আছে মানে বাৰু বনোৱা আৰু ফিল্মখনত এইটো সৰু মন্দিৰটোতে সৰু মন্দিৰটোৱে আছিল তেতিয়া এই সৰু মন্দিৰটোতে কৰাহাৰণী বাই চাকি দিছিল প্ৰাৰ্থনা কৰিছিল ঠিক আছে গোটেইখিনি দেখুৱালোৱে ধুনীয়াকৈ ফিল্মখন আপোনালোকে প্লিজ চাব ডেছক্ৰিপশ্যনত লিংকটো দিছোঁৱে গতিকে চাব গতিকে আপোনালোকক দেখুৱালোঁ এই ফিল্মখনৰ এটা হেৰি এটা খণ্ড এই জেগাখিনিতে আমাৰ ওচৰতে হয় একেবাৰে আৰু মই খোজকাঢ়ি আহিছোঁ আৰু ধুনীয়াকৈ দেখুৱালোঁ জেগাখিনিতে আপোনালোকক আপোনালোকে চাব বুলি আশা কৰিলোঁ আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে প্লিজ লাইক এটা কৰি দিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেকুৱা এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' দি যাই থাকিম আপোনালোকক তেনেহ'লে আজি আহিছোঁ আৰু এটি নতুন ভিডিঅ' হৈছে লোক বৰ প্ৰতিশ্ৰুতিৰে মোৰ চেনেলৰ পৰা আছিলে বিদায় টাটা টিলেন টাটা বাই বাই আৰু এটা নতুন ভিডিঅ'তে লগ পাইছোঁ ঠিক আছে বাই বাই।